লোকসভাৰ আসনক লৈ এতিয়া বিৰোধী ঐক্য মঞ্চত খোৱা কামোৰা। সকলোকে আসন লাগে, আম আদমি পাৰ্টিক লাগে 5খন আসন। আমি দলীয় বুলি আমি 5খন আসন বিচাৰিম। তৃণমূল কংগ্ৰেছকো লাগে 5খন আসন। আমি তৃণমূল কংগ্ৰেছে আমি 5খন আসন বিচাৰিছো। বৰপেটা লাগিবই লাগিব CPIMক। আমি কেটাগৰীৰে কৈছো, আমি বৰপেটাতে আমি খেলিম বুলি ভাবিছো। আৰু আসনৰ এই জংক পংক অংকই এতিয়া নিৰ্বাচনৰ পূৰ্বেই বিভাজন আনিছে বিৰোধী ঐক্য মঞ্চত। কাৰণ 5খন আসনৰ দাবীক লৈ নিজৰ স্থিতিত অটল আম আদমি পাৰ্টি, এইবাৰ 5খন আসনৰ দাবীক লৈ অটল তৃণমূল কংগ্ৰেছো। কোনোপধ্যেই আসন এৰি দিয়াৰ প্ৰশ্নই নুঠে, স্পষ্ট কৰিলে তৃণমূল কংগ্ৰেছ অসমৰ সভাপতি ৰিপুণ বৰাই। ৰাজনৈতিক দল হৈ যদি নিৰ্বাচনেই নেখেলো তেনেহ'লে কি লাভ? আম আদমি পাৰ্টিৰ পিছত এইবাৰ নিজৰ দলৰ আসনৰ দাবীত অটল তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাও। এইটো এৰি দিয়াৰতো প্ৰশ্ন নাহে নহয়, কাৰণ আমি পলিটিকেল পাৰ্টি কিহৰ কাৰণে যদি আমি ইলেকশ্যনেই নেখেলোঁ? আৰু মই আমি সেইটো এৰি দিয়াৰ পৰা আমাৰ দৃঢ় বিশ্বাস এইটো গোটেই নেশ্যনেল লেভেলত এইবিলাক হ'ব, আমি আসন পাম আৰু নেশ্যনেল লেভেলৰ পৰা এইটো তাত হ'ব, গতিকে আমি সেইটো। এতিয়া মিত্ৰ দলৰ এই দাবীৰ সন্দৰ্ভত কি কৰিব কংগ্ৰেছে? এসময়ত কংগ্ৰেছৰ মিত্ৰ দল হিচাপে থকা AIUDFৰ মতে মিত্ৰ দলে আসন বিচাৰিলে কেনা লাগে কংগ্ৰেছত? নিৰ্বাচনত মিত্ৰ দলে আসন বিচাৰিলে আউল লাগে কংগ্ৰেছৰ অংকত। সফল বিফলৰ হিচাপটো ভূপেন বৰা দিব লাগিব। আৰু এতিয়া আম আদমি পাৰ্টি এটা ৰাষ্ট্ৰীয় দল, 5খন আসন বিচাৰিবই, স্বাভাৱিক কথা। ঠিক তৃণমূল কংগ্ৰেছেও তেনেকুৱা 3-4খন বিচাৰিছে কিজানি, CPIMেও বিচাৰিছে। এতিয়া যদি কংগ্ৰেছে বহল মনৰ পৰিচয় দি দিব পাৰে ভাল কথা, যদি ভগাই চগাই দি মিলিজুলি থাকিব পাৰে। কিন্তু কংগ্ৰেছৰতো তেনেকুৱা বিগত দিনত ৰেকৰ্ড নাই, যেতিয়াই কোনোবা ভাগ খোজে, হিচ্ছা খোজে, তেতিয়াই কংগ্ৰেছত কেনা লাগে আৰু কিবা এটা আউল লাগে। কিন্তু কিয় মিত্ৰ দলক আসন দিবলৈ নিবিচাৰে কংগ্ৰেছে? এসময়ত কংগ্ৰেছৰ মিত্ৰ দল AIUDFৰ বিধায়ক ৰফিকুল ইছলামৰ মতে নিজৰ জমিদাৰী চৰ্ত হেৰুওৱাৰ ভয়তেই মিত্ৰ দলক আসন দিবলৈ নিবিচাৰে কংগ্ৰেছে। আজি চাহ বাগান এলেকাবিলাকত কংগ্ৰেছ নাই, কাৰ্বি ডিমাচা পাহাৰত কংগ্ৰেছ নাই, BTDত কংগ্ৰেছ নাই, শূন্য এই অঞ্চলবিলাকত। গুৱাহাটী মিউনিচিপেলিটি কৰ্পৰেশ্যনত কংগ্ৰেছ শূন্য, তিৱা কাউঞ্চিলত কংগ্ৰেছ শূন্য, মিচিং কাউঞ্চিলত কংগ্ৰেছ শূন্য। তো এই যে শূন্যতা, তেখেতসকলে ভাবিছে যে আকৌ যদি এই অঞ্চলবিলাকত কাবাক ছিট এৰি দিব লগা হয়, কালিলৈকে জমিদাৰী নাথাকিব, তেনেকুৱা এটা ভাবে কংগ্ৰেছে। AIUDFৰ আন এগৰাকী বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ মতে এইবাৰৰ লোকসভাৰ নিৰ্বাচনত বিৰোধী শিবিৰৰ হৈ AIUDFএ 3খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু জয়লাভ কৰিব। কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছে 11খন আসনত BJPক ৱাক অভাৰ দিয়েই দিলে। তেওঁলোকে BJPক 11খন আসনত একেবাৰে ৱাক অভাৰ দিয়াৰ নিচিনা চলি আছে। ৱাক অভাৰ দিলেই বুলি বহুত মানুহে ধৰি লৈছে, সেইকাৰণেতো মুখ্যমন্ত্ৰী আহ কৰে আমি জিকি যাম 11খনত তেওঁলোকৰ কাৰণে। মিত্ৰ দলৰ আসনৰ দাবীৰ সন্দৰ্ভত ৱেইট লিফটিঙৰ ফৰ্মুলা উলিয়াইছিল কংগ্ৰেছ সভাপতি ভূপেন বৰাই। আমি যেতিয়া এলায়েন্স কৰি পেলাই একেলগে খেলিব বিচাৰোঁ, তেতিয়া আমি ৱেইট লিফটিং ফৰ্মুলাটো ল'ব লাগিব, যে ৱেইট লিফটিঙত কি হয়। আপুনি লিফ্ট কৰাৰ আগতে আমি প্ৰথমতে নিজৰ ওজনটো চাই লওঁ, যে মই কিমান ওজন উঠাব পৰা মোৰ গাত শক্তি আছে। BJP বিধায়ক প্ৰশান্ত ফুকনৰ মতে ভূপেন বৰাৰ ৱেইট লিফটিঙৰ ফৰ্মুলাই হেনো বিভাজন আনিলে বিৰোধী মৰ্চাত। ভূপেন বৰা ডাঙৰীয়াই যিটো ৱেইট লিফটিঙৰ কথাটো ক'লে, এই ৱেইট লিফটিঙৰ ফৰ্মুলাটো যিটো কথা ক'লে, সেই ফৰ্মুলাটোৱে আগন্তুক দিনত নহয় এইটো সেই দিনাৰ পৰাই ইয়াৰ এই ভাঙোন আৰম্ভ হৈছে। এতিয়া এনেদৰে লোকসভাৰ নিৰ্বাচন পৰ্যন্ত বিৰোধী ঐক্য মঞ্চত একতাৰ বিপৰীতে লাগিছে আসনক লৈ টনাজোৰা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।